এতিয়া মই এটা স্কুলত থৈ আহিলো আৰু আজি ভিডিওটো এতিয়া আৰম্ভ কৰিছো ভিডিওটো কৰফা চাই দিব যদি কোনোবা প্ৰথমবাৰ আহিছে তেতিয়া চেনেলটো সাবস্ক্রাইব কৰি দিব লগতে এটা বেল আইকনটো হিট কৰি দিব যাতে মই আহিবলৈ গিয়া ভিডিওবিলাকৰ নোটিফিকেশন আপোনালোকে পাই যায় তো এতিয়া মই এটা স্কুলত থৈ আহি বাচাত খাই অকণমান আমাৰ পপক লৈ আহিছো পপৰ মাকে এতিয়া চাপাব ব্ৰেকফাস্ট কৰিব হয়নে আৰে ইয়াক এনেকুৱা ল আৰু সি এ এ এ কৈ থাকে আৰু এতিয়া মোৰ মুখলৈ চাই আছে হয়নে হয়নে পপ মানুহ হয়নে কি অ বগাই গৈছা বগাই গৈছা তো এতিয়া তাক মই আনিছোঁ এটা কামত কামটো হৈছে সৰু বাচ্চাবিলাকৰ মূৰত কি হয় দেখাই আছোঁ দেই এইয়া দেখিছেনে বগা বগা এইয়া এইবিলাক হৈছে তো এইবোৰ প্ৰত্যেকটো কোৱালিৰে হয় ডক্টৰে কৈছে টেনচন ল'বলগীয়া একো নাই এটা নাৰিকল তেল দিছে ডক্টৰে দিছে বাৰু এইটো আপোনালোকে নৰ্মেল নাৰিকল তেল ল'লেও ল'ব পাৰে তো সেই নাৰিকল তেলটো ধুনীয়াকৈ লগাই এনেকৈ সিহঁতৰ যোনবিলাক বেবী কম থাকে এইবিলাক দি লাহে লাহে আঁচুৰি আঁচুৰি দিব দিছে কোমলি কোমলি নিজে এৰাই যাব মানে এতিয়া যদি তেলটো দিয়ে তেলটো দিয়াৰ 15-20 মিনিট পিছত মানে বস্তুটো নিজে নিজে কোমলি কোমলি চালটো এৰাই যাব আৰু কণীখন ইয়াৰ আগটো লগাৰ লগে লগে এইবিলাক নিজে নিজে উঠি আহিব তো তাক মই সেইকাৰণে আনিছোঁ আৰু আচ্ছা এইটো বাবুটো আমাৰ দেউতাৰে কলি আছে হয়নে হয়নে মই উঠিছোঁ নানিলোঁ ন তোমাক মোচাই দিবলৈ আমাৰ বাবু ডাঙৰ মানুহ হৈছে ন আমাৰ ল'ৰাটো ডাঙৰ হৈছে আৰু এতিয়া অকণমান উৎপাত বেছি কৰে ন পপ পপ আৰু সি পপ বুলি মাতিলে পূৰা বুজি পায় তাক যদি মই য'তে নাথাকোঁ পপ পপ বুলি চিঞৰিলে সি এনেকৈ এনেকৈ মানে বিচাৰে আৰু সি বুজি পোৱা হৈছে লাহে লাহে ইমানটোতো বুজি পোৱা হোৱা নাই কিন্তু হ'লেও পপ বুলি মাতিলে যেনেকৈ চাব লাগে বিচাৰিব লাগে সেইটো বুজি পোৱা হৈছে ন বা মানুহ আমাৰ এইটো শুন সময় এটা তাৰ মোৰ লগত ভাল সময় এটা সি মোৰ লগত বেয়া হয়নে সময় এটা একদম মোৰ পিছত থাকি কান্দি হাল্লা কৰি দিব আৰু সময়তে সি মোক ইমান ধুনীয়াকৈ চাই থাকিব কিয় চাই আছে থু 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 মোৰ নাদাৰ মোৰেই লাগি যাব মোৰ লগতে লাগি যাব দুখু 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 বাবু চুলিত তেল দি দিওঁ হে চুলিত এনেকৈ তেল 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 দি এনেকৈ মালিচ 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 কৰি দিওঁ তেতিয়া যে লেতেলাখিনি আছে সেইখিনি এৰি যাব হয়নে হয়নে বাবু আমাক গোল গপ্পাটো আমাক গোল গপ্পা আৰু তাক দেখিলে মই চুমান ওখকৈ থাকিব নোৱাৰোঁ তাৰ তেলটো এতিয়া মই দি দিম চা বাবা বাবু সোনা আমার সোনা বাবু এই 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 পাপা পাপা লোবা তেল দিছু তেল দিছু তেল দিছু আমার বাবুক তেল দিছু তেল দিছু আমার বাবুক তেল দিছু মই তেলটো দি দিলোঁ তেলটো দি পেলাই এতিয়া অলপ সময়ৰ কাৰণে ৰাখি দিম পিছত নিজে নিজে এৰি যাব আৰু এই প্ৰব্লেমটো প্ৰত্যেকটো মানে নিউবৰ্ণ বেবীৰে হয় 1.5 মাহমান পিছত ষ্টাৰ্ট হয় কিয় হয় নাজানো সেইটো ডক্টৰে কোৱা নাই হয় বুলিয়ে কৈছে আৰু কৈছে হয় সেইটো নাৰিকল তেল দি দিলে নিজে কোমলি যাব তাৰপিছত ধুনীয়াকৈ ধুৱাই বা এনেকৈ আঁচুৰি দিলে বেবী ফণি দি পেলাই তেতিয়া নৰ্মেল হৈ যায় বুলি কৈছে তো ইয়াৰ দুদিন আগত হৈছিলে সেইখিনি উঠালোঁ চালটো এইবিলাক চালেই হয় একচুৱেলি একোতো টেষ্ট চেষ্ট একো নাহে এইবিলাক তো নৰ্মেল কথা হয় এইটো আপোনালোকৰো যদি হৈছে টেনচন নল'ব যদি কোনোবা মানে নতুন মাক হয় তো তেওঁলোকে টেনচন একেবাৰে নল'ব নাৰিকল তেল দি পেলাই পাতল পাতলকৈ দি মানে বেছি নহয় আৰু 4-5 টোপাল যে যোনডোখৰ জেগাত হৈছে দি পেলাই এনেকৈ বস্তুটো ভিজাই ৰাখিব যে নিজে নিজে এৰি যাব আৰু এতিয়া এইটো আমাৰ গোলগাপ্পা তাক এতিয়া চাফা তাফা কৰি অকণমান খোৱাবলৈ চেষ্টা কৰিছোঁ মাকে চাফা তাফা কৰি খানা চানা খাই তাক লৈ যাব তাৰপিছত তাক খোৱাব খানা খোৱাব মানে খানা মানে কি মাকৰ ফিডিং কৰাব আৰু শুই গ'ল তো দোকানলৈ আহিলোঁ আহি পেলাই মানুহজন গৈছে ল'ৰাক ল'বলৈ কাৰণে তো আজিকালি মানে দোকান ডিউটি অকণমান প্ৰেচাৰটো কম মোৰ ওপৰত কাৰণ কি আমাৰ ওচৰৰে দাদা এজন আহে অকণমান সহায় কৰিবলৈ
তো এই কারণে মই নাহিলে চলে মই খালি দুপৰীয়া সময়ত আহিব লাগে তেওঁ ভাত খাবলৈ যায় বন্ধ কৰি থৈ নাযায় মানে সেইকাৰণে আহিব লাগে মই আহিবহি দিলে তেওঁ ভাতকেইটা খাই আহি আকৌ বহে আৰু তো সেইকাৰণে মই নাহিলেও ঘৰতে এতিয়া ল'ৰাৰ স্কুল আছে যিহেতু এতিয়া ল'ৰাক আনিব লাগে তো সেইকাৰণে অকণমান বেছি সময় বহিব লাগে মানে 12:45 পৰা বহিব লাগে ধৰ 12:30 মানৰ পৰা বহিব লাগে 1:30 মানলৈকে তো যি নহওক আগতকৈ অকণমান প্ৰেচাৰ কমিছে তো অকণমান শান্তি তো এতিয়া আহিছোঁ আহি পেলাই বহিছোঁহে দেই বহুতে এতিয়া লাগিলে নহয় ভোকটো ঘৰত মায়ে ক'লে ৰুটি আৰু পনীৰ ভুজি বনাইছেহে খাবলৈ সেয়া নাখালোঁ কি দিব নেকি নে হিচাপ কৰিব বাকী আছে অঁ হ'ব বাৰু অঁ বৰষুণ দিব তো যি নহওক এইবিলাক দোকানৰ কথা নাজানো তো ইয়াৰ পিছত এটা ক্লিপ লগাম আমাৰ দোকানখনৰ মানে ভিডিঅ'টো একচুৱেলি মই কৰা নাই ক্লিপটো মই লোৱা নাই ক্লিপটো এনেখন আছিফে লৈছিলে তো এতিয়া ভোক লাগিছে কিবা এটা খাওঁ লগতে যিহেতু হোটেল এডভান্টেজটো ল'বই লাগিব আৰু ইয়াৰ পিছৰ ক্লিপটোতো লগাই দিম আমাৰ দোকানখন একদম সি ষ্টাৰ্টিঙৰ পৰা একদম ভিতৰলৈকে ভিডিঅ' কৰিছে মানে সি ইনডাইৰেক্ট মোক ইনচাল্ট কৰা টাইপৰে মানে ভিডিঅ'টো বনাইছিলে কিন্তু মই ভিডিঅ'টো লৈ ল'লোঁ কাকাই মনে মানে ভিডিঅ'টো মোক দিলে তাৰ মোবাইলটো লৈ তো সেই ভিডিঅ' ক্লিপটো মই এতিয়া লগাই দিম সি কৈছে তুমি নাকাটিবা ভিডিঅ'টো যদি দিয়া গোটেইখিনি নিবা আৰু নিদিলে নিদিবা নহ'লে মই তোমাক মানে বেয়া পাম আৰু মানে কিয় সি ষ্টাৰ্টিঙৰ পৰা মোক মানে অকণমান ডাউন দিয়া টাইপ মানে কথা কৈছে আৰু মানে মই এইখিনি ভবা নাই সিও ভবা নাই আমাৰ কাৰণে এইবিলাক ধেমালি হয় আপোনালোকেও ভুল নুবুজিব সি মোক মানে হেৰি কৰা নাই খালি ধেমালি ধেমালি সি ভিডিঅ'টো বনাই আহিছে আৰু সি ভিডিঅ'টো একাকৈ বনালে মানে ভাবিছে আৰু মানে মানে কৈছে মই ব্লগ বনাই আছোঁ তুমি ভালকৈ থাকিবা এনেকৈ বুলি কৈ পেলাই ভিডিঅ'টো বনাইছে তো সেইকাৰণে ভিডিঅ' ক্লিপটো লগাই দিম আপোনালোকে চাওক তাৰপিছত লগ পাম আৰু মই এতিয়া মেগী এটা খালোঁ অঁ দীপক তো মেগী এটা বনাবলৈ দিলোঁ এতিয়া খাম মেগী আৰু সিহঁতে অহা নাই কেনেকৈ তেওঁ ল'ৰাক লৈ আহিব ঘৰ চাব ৰখিব পৰা নাই মেগী দেখিলে ৰখিব নোৱাৰে একদম বেয়া চাব বতাহে উৰুৱালে ধুনীয়া ভোকতটো ভাল বনাইছে উৰুৱাই লৈ যায় বতাহে দে খাই লওঁ পিছত লগ পাইছোঁ এতিয়া আমাৰ এখন নতুনকৈ শ্বপ অপেনিং কৰিছে মঞ্জুলা হেৰিয়ে ওলাই এয়া আপোনাৰ কেয়াৰ দেখা পাব ইয়াৰ লগতে ইয়াৰ কাজু পাব কাজু পাব ইয়াৰ দেখি দিয়া আছে ভিডিঅ' আপুনি আমাৰ আপোনাৰ দোকান খোলাৰ পাছত দুৱাৰ সময় কমিকে ওলাইছে দোকানত বহি পেলাই তেখেতৰ মেইন ইনকাম হৈছে ইউটিউব ইউটিউবাৰ ফালৰ পৰা তেওঁ বহুত পৰা ইনকাম কৰে আৰু তাৰ ছেকেণ্ড হিচাপে পাৰ্ট টাইম হিচাপে যেতিয়া ব্লগ ভিডিঅ'ৰ কাম নাথাকে কি কৰিব এনেই ঘৰ বহিব নোৱাৰে মানে কিবা নে কিবা এটা কৰিব লাগিব ন চ' এখন দোকান খুলি হেৰিটো লগোৱাৰ ওপৰ লেভেলটো লগোৱাই নাই আসামিজ নতুনকৈ অসমীয়া পাইছে সিহঁতে মানে তাতে নতুনকৈ অসমীয়াত মানে এটা লাইনো ক'বলৈ শিকিছে এই অমিতা আৰু আমৰ লগত কিবা ৰিলেটেড মই শুনাম সেইটো আপোনালোকক এই তিনিটা দিছে ইডিএম একদম ব্ৰেণ্ডো বনাই দিছে এখন এইকেইটা সি নকৰিলে কালি আজি নতুনকৈ দিছে এটা জোতা দুটা পেজ দিছে আগৰ যিহেতু অলৰেডি আছেই সেইখিনি কৰিব আজি দুদিনৰ ভিতৰত এইখিনি কৰিব মাল আছে নাই আছে
তো এতিয়া অলপ রেস্ট কৰি লওঁ কুই লওঁ পিছত লগ পাম জুতাৰ সক্স লিজিছিল আছে দেই এই টয়লেট গৈছিলে যে তো পিছত একদম আপোনালোকক লগ পাই আছো আৰু এই ফালে আমাৰ পপৰ বস্তুবিলাক সব ইয়াতে আছে পপ মানুহ আমাৰ পার্সেল ইয়া পার্সেল কি হয় কেবিলা খাই আছে আৰু চেঞ্জ কৰিছিলোঁ আৰু লগত আহিলা পার্সেল তো দেখাই আছো কৰি এইটো মোৰ কুৰ্তিটো ফ্ৰক কুৰ্তি মই অলপ শ্বৰ্ট আহিব বুলি ভাবিছিলোঁ নাই একো নাই আৰু তাৰ লগতে এইটো লেগ মানে পেণ্ট আনিছোঁ এইটো দুদিন আগত আহিলে এইটো আজি আহিছে আৰু এইটো শ্লিভটো চাওক ন কি ধুনীয়া লাগিছেনে শ্লিভটো আৰু এইটো ভি নেক হয় ধুনীয়া লাগিছে আৰু কুৰ্তাটো ভাল হৈছে গৰমত পিন্ধিবলৈ খালি অকণমান অকণমান ফিটিং কৰিব লাগিব আমি মাক পিতাক দুইটা ভাত খাবলৈ আহিছো চাৰে তিনিটা আৰু এতিয়া মায়ে কিবা কিবি কি বনাইছিল ইয়াৰ পৰা বনি হে জিকা আৰু আণ্ডা এনেকৈ খাইছিলে কোনোবাই মই আজি প্ৰথমবাৰ খাম মানে জিকা তেনেকৈ অমলেট ফ্ৰাই কৰি দিছোঁ আৰু দালি চিকেন মুটো আৰু অ' পনীৰ ভুজি ইমান কণে আছে অ' না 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 পনীৰ ভুজি এইখিনি পনীৰ ভুজি ইয়াৰ ৰেচিপি মই দিম কেতিয়াবা পনীৰ ভুজি আমি খাম পনীৰ ভুজি লগত খাবলৈ মায়ে বনাই দিছে ইয়াৰ ৰুটি চৈতীয়া ভাত খাম আৰু আবেলি সময়ত যে কিবা কিবি বোলা বোলা যোৱা বাথৰুম যোৱা কিবা খাবলৈ মন যায় চাট পটা তেতিয়া পনীৰ ভুজি উইথ ৰুটি খাম ৰুটি যোৱা সেইবিলাক হ'লে গৈ আছা আমাৰ ঘৰত আহিছে মোৰ তলত আলহী খবৰটো দিলে মোক কাচিছে তাই পূৰা একশ্যন দি আছে তাই কাইলৈ আছে প্ৰগ্ৰেম কিহৰ প্ৰগ্ৰেম মই ইমান ভালকৈ নাজানো কুইটিলৰ কথা পাতিলে গম পাম তাই খালি জানে নাচিব লাগে তাই নাচিব যাব তেতিয়া যাওঁ তলত কোনালৈ আহিছে আপোনালোকক দেখুৱাম আপোনালোকে আজলান হাতটো দিয়াচোন হাতটো দিয়া মোক হাই কৈ দিয়া হাই হাই কৈ দিয়া মা কোন যা মা মা আৰু আব্বা আব্বা চাহৰ মাজে মাজে পপক লৈ আছো আমাৰ সেইফালে বৈয়ে আলহীৰ লগত কথা পাতি আছে বাই বাই আজান বাই বাই কান্দিবলৈ যাইছা পপ অ' মেহেতাজ খাবলৈ গৈছে ভোক লাগে তো এতিয়া আমাৰ মেহেতাজ পঢ়িবলৈ আছে কেইটা বজাত জানেনে চাৰে নটা
মানে আলহী আহিছিলে যেহেতু আলহীৰ লগত অকণমান বহিলে আজলানৰ লগত খেলিলে আৰু সেইকাৰণে অকণ লেট হৈ গ'ল আৰু মেটা যে এটা অসমীয়াৰ কবিতা বুলিয়ে ক'ব পাৰি কবিতা এটা শিকিছে কবিতা নহয় ঠিক কি হ'ব মই এইটো নাজানিম সি মোক কয় যে আজি মেমে অসমীয়া ডাইলগ এটা শিকাইছে তো মই ভাবিছোঁ স্কুলত অসমীয়া কি ডাইলগ শিকাইছে তো সেই ডাইলগটো ক'ব দেই আৰু ষ্টাইলৰ ডাইলগ কিন্তু সেইটো অসমীয়াত কি বুলি ক'ব কবিতা বুলিয়ে ক'ব নে চুটি কবিতা বুলিয়ে ক'ব নে কিবা মানে এনেকুৱা পেৰেগা কিবা কি ক'ব মই ভালকৈ এইটো নাজানো কিন্তু সি ক'ব আপোনালোকে সেইটো শুনিব ক'ব উঠা কি কি আছিলে কৈ দিয়া এইটো মানে অ অমিতা এতিয়া অমিতাটোৰ লগত ধৰ ইণ্ট্ৰডিউচ কৰিব লাগিব তো তেনেকৈ ধৰ এনেকৈ নাথাকে জানো আমিওতো আগতে পাইছিলোঁ ন সেইবোৰ তেনেকৈ আৰু তো সিও পাইছে তো এইটো ভিডিঅ' ইমানতে এণ্ড কৰোঁ কাইলৈ এটা নতুন ভিডিঅ'ৰ সৈতে আকৌ লগ পাম আৰু আৰু কি আৰু এটা ক'ব আছিলে আৰু আৰু দেখুৱাবলগীয়া একো নাই মায়ে ভাত বনাই আছে ভাত খাম ভাত খাই খুম আকৌ কাইলৈ দেওবাৰ কাইলৈ অকণমান ক'ৰবাত ওলাই যাম বুলি ভাবিছোঁ মানে ওচৰতে আৰু কিবা দুটামান কাম আছে তো ক'ত যাওঁ কি কথা সকলোবোৰ দেখুৱাই দিম ভিডিঅ' দেখুৱাম সেইটো কাইলৈ দেখুৱাম তো আজি ভিডিঅ'টো ইমানতে শেষ কৰি দিম বাই মেটাছ কিবা ক'বা কি ক'বা নোকোৱা বাবা গাইছ।